প্রিয় শিক্ষার্থী সকল, আপনাদের এই ভিডিও পাত্রে আন্তরিক শুভেচ্ছা জানাইছো। আজির এই ভিডিও পাত্রিত আপনার লই আইছো আপনার দ্বিতীয় সন্ন্যাসিকর অধ্যায় নম্বর 9 থাকা শিকন এই পাত্রি। আর এই পাত্রির উপর ইতিমধ্যে দুটা ভিডিও আপনাদের চাইছে, সেই দুটা হয়েছে শিকনের অর্থ আর প্রকৃতি, শিকনের বিভিন্ন নীতিসমূহ। আর এই বিশেষ পাত্রত আমি আপনার আগবাইছো শিকনের বিভিন্ন পদ্ধতিসমূহের সম্পর্কে। এটা আসুন আমি এই ভিডিও পাত্রি গ্রহণ করে কি কি কথা শিকিব পাৰিম এই পাত্রির জড়িয়ে আপনাদের জানিব পাৰিব বিভিন্ন শিকনের ক্ষেত্রে প্রয়োগ করা পদ্ধতিসমূহের বিষয়ে। এই শিকনের পদ্ধতিসমূহের প্রধান কিছু পদ্ধতি, যে কামর মাজেদি শিকার পদ্ধতি সম্পর্কে আপনাদের ব্যাখ্যা করব পাৰিব, কেনেকে অনুকরণের যোগেদি লড়া ছালে শিকে সেই সম্পর্কে কব পাৰিব, তারপরে পর্যবেক্ষণ পদ্ধতির জড়িয়ে কেনেক শিকে সেই সম্পর্কে পড়িব পাৰিব। তার উপরেও আপনাদের এই শিকনের পদ্ধতিসমূহ শৈক্ষিক ক্ষেত্রে কেনেকে সুচারুরূপে পরিচালিত করব বা প্রয়োগ করব সেই সম্পর্কেও এক ধারণা করব। এটা আসুন আমি জানিবলে চেষ্টা করো আমার বিভিন্ন শিকনের পদ্ধতিসমূহের সম্পর্কে। এটা স্বাভাবিকতে শিকনের পদ্ধতি বলে কোতে আমিনো কেনেকে শিকো সেই কথাটুকুই কবলে গৈছে। গতি আমি বিভিন্ন ধরনের শিকো বা বিভিন্ন পদ্ধতিতে আমি শিকো, বিভিন্ন কৌশল বা বিভিন্ন টেকনিকেরে আমি শিকো। এটা এই শিকা কথাবোৰক আমি সংগঠিত রূপত কিছু মেথড বা পদ্ধতিলে আমি রূপান্তরিত করছো। আর এই এইবোৰ সদায় বিভিন্ন মনোবৈজ্ঞানিক পরীক্ষার উপর ভিত্তি করে মনোবিজ্ঞানী সকলে প্রস্তুত করেছে। এটা এটা আমার সকলোরে পরিচিত এটা হল পদ্ধতি হল যে আমি কামর মাজেদি শিকো। ইয়ার অর্থ হল আমি যিকোনো নতুন দক্ষতা কৌশল বা জ্ঞান বা কর্ম যেটা আমি করবলগা হয় এই কামটো করবলে যাওঁতে আমি প্রথমে কি করো প্রচেষ্টা করো, আর সেই প্রচেষ্টাত আমার প্রথমে ভুল হয়, আর প্রথমে ভুলের পরিমাণটো বেশি থাকে। তারপর আমি যেটা ক্রমাগতভাবে কামটো বারে বারে পুনরাবৃত্তি করে থাকো, লাহে লাহে আমার ভুলের পরিমাণটো কমি আহে। আর এটা সময়ত আমি কি করো সেই একটা নির্দিষ্ট কৌশল দক্ষতা বা একটা বিষয়ের নির্দিষ্ট জ্ঞান আমি অর্জন করবলে সক্ষম হও। উদাহরণস্বরূপে একটা শিশুয়ে প্রথমে যেটা খাবলৈ লয় বা প্রথমে যেটা কাপড় পিঁধিবলৈ লয়, প্রথমে যেটা জোতার লেস মারিবলৈ লয়, প্রথমে যেটা আখর লিখিবলৈ লয়, প্রথমে যেটা আখর মানে কথা কবলৈ লয়, প্রত্যেকটো যেটা মুহূর্ততে তেওঁ কি করে প্রথমে যেটা প্রচেষ্টা করে যেটা বহুতখিনি ভুল করাটো আমি প্রত্যক্ষ করো। কিন্তু ক্রমাগতভাবে যেটা বিষয়টোত লাগি থাকে, অনুশীলন বা চর্চা করে থাকে, অভ্যাস করে থাকে, তার ফলত আমি দেখো লাহে লাহে এই যেটো ভুল আর প্রচেষ্টা পদ্ধতি, এই ভুল আর প্রচেষ্টা পদ্ধতির মাজেরে যেটা একটা বস্তু শিকিবলে গৈ থকার প্রচেষ্টাটোত লাহে লাহে ভুলের পরিমাণবোর কমি আহে। আর কমি কমি এটা সময়ত এজন মানুহে বা এটা শিশুয়ে এটা নির্দিষ্ট কাম বা নির্দিষ্ট দক্ষতা কৌশল খুব সুন্দরভাবে শিকিবলে সক্ষম হয়। ই একটা দীঘলীয়া প্রচেষ্টা, তথাপিও আমি বহু কথা এই ভুল আর প্রচেষ্টা পদ্ধতিরে বা কামর মাজেদি আমি শিকো। আর এই শিকন কেবল শিশুর ক্ষেত্রতেই নহয়, এই কেতিয়াবা আমি জ্যেষ্ঠ মানুহও আমি কোনো এটা কথা এনেকৈ ট্রায়েল এন্ড এরর মেথডের মাজেদি আমি শিকো। গতি ই একটা অতি স্বাভাবিক প্রক্রিয়া। এটা এই যেটো আমি কামর মাজেদি যেটো শিকার যেটো পদ্ধতি, এই পদ্ধতিটো আমি শ্রেণীকক্ষর শিকনতো আমি ব্যবহার করব পারো। আর স্বাভাবিকতে আমি যেটা শিকো তেতিয়া আপনাদের পূর্বতে শিকিছে দুটা বস্তু, এটা হয়েছে স্টিমুলাস, আনটো হয়েছে রেসপন্স। অর্থাৎ প্রতিটি উদ্দীপকে আমাক কি করে শিকিবলে প্রেরিত করে, আর সেই উদ্দীপকর উপস্থিতিত আমি এটা প্রতিক্রিয়া প্রকাশ করো। আর এই উদ্দীপক আর প্রতিক্রিয়ার মাজর এই সম্পর্কটোতে আমার কি হয় শিকনটো সম্ভব হয়ে উঠে। আর এই উদ্দীপক আর প্রতিক্রিয়ার মাজর যে সম্পর্ক, এই সম্পর্কটো যিমানে আমি মজবুত করিব পারো সিমানে আমার শিকন মজবুত হয়ে উঠে। সেই কারণে এই শ্রেণীকোঠার যে শিকন, সেই শিকনত আমি শিক্ষার্থীক যিবোৰ উদ্দীপক প্রদান করো শিক্ষণীয় বিষয় হিসাবে, সেইবোৰৰ প্রতিক্রিয়া হিসাবে শিক্ষার্থীয়ে যাতে সঠিকভাবে প্রতিক্রিয়া দিব পাৰে, আর এই উদ্দীপক আর প্রতিক্রিয়ার যে সম্পর্ক, এই সম্পর্ক যাতে বারে বারে অভ্যাসের যোগেদি বা কামর যোগেদি বা বারে বারে করে যাতে সি সুদৃঢ় হয়ে একটা সময় নিখুঁত রূপ লাভ করব পাৰে, সেইটোর প্রতি আমি সদায় যত্ন করব লাগে। আর তার কারণে আমি বারে বারে শিকা কথাবোৰক আমি অনুশীলনের উপর জোর দিব লাগে।
আৰু এই অনুশীলন আমি বিভিন্ন প্ৰকাৰে কৰিব পাৰোঁ লৰা ছালিক আমি ঘৰুৱা কাম হিচাপে দিব পাৰোঁ আমি বিভিন্ন পৰীক্ষা পাতিব পাৰোঁ বা ঘনাই ঘনাই আমি লৰা ছালিক পৰীক্ষা পাতিব পাৰোঁ বা লৰা ছালিক আমি আমি শ্ৰেণীকক্ষৰ ভিতৰতে সেইবোৰ কাম আমি প্ৰেক্টিছৰ কাৰণে দিব পাৰোঁ অংক বা বিজ্ঞানৰ নিচিনা যিবোৰ বিষয় এই বিষয়বোৰত আমি লৰা ছালিক এই এনেধৰণৰ কামৰ মাজেদি শিকাৰ ক্ষেত্ৰত আমি উৎসাহী কৰিব পাৰোঁ বিজ্ঞানৰ বহু কথা বা মেথমেটিক্সৰ বহু কথা ল'ৰা ছোৱালীয়ে প্ৰেক্টিছৰ যোগেদি এইখিনি মনত ৰখাটো প্ৰায় আমি সচৰাচৰ দেখোঁ আৰু স্বাভাৱিকতে এই প্ৰথমে কামটো কৰিবলৈ যাওঁতে তেওঁলোকে ভুল কৰিবই গতিকে সেইটোক শিক্ষকে বুজি পোৱা উচিত আৰু এই ভুলবোৰ যাতে ক্ৰমান্বয়ে কমি আহে তাৰ কাৰণে তেওঁ সঠিকভাৱে ল'ৰা ছোৱালীক নিৰ্দেশনা বা পৰামৰ্শদান কৰা উচিত আৰু স্বাভাৱিক কথা এনেধৰণৰ পদ্ধতিৰ যোগেদি ল'ৰা ছোৱালীয়ে যদিও প্ৰথমে ভুল কৰে কিন্তু এটা সময়ত সঠিকভাৱে পৰামৰ্শদান আৰু গাইডেঞ্চ দিলে ল'ৰা ছোৱালীয়ে তাক পাৰফেক্টলি বা নিখুঁতভাৱে এটা বস্তু শিকাৰ ক্ষেত্ৰত সফল কাম হ'বই সেইটো নিশ্চিত এতিয়া আমি আহোঁ শিক্ষণৰ দ্বিতীয়টো তত্ত্ব বা পদ্ধতি সেইটো হৈছে অনুকৰণৰ মাধ্যমেদি শিকা লাৰ্ণিং বাই ইমিটেশ্যন যে স্বাভাৱিকতে আমি অকল শিশুৱেই নহয় ডাঙৰেও কেতিয়াবা অনুকৰণৰ যোগেদি বহু কথা শিকে এতিয়া এই অনুকৰণ কৰি শিকাটো এটা আমাৰ এটা প্ৰবৃত্তিগত বা এটা প্ৰকৃতিগত কথা গতিকে ইয়াক আমি কেনেকৈ শিক্ষণীয় দিশত তাক লৈ যাব পাৰোঁ সি এটা খুব গুৰুত্বপূৰ্ণ কথা বিশেষকৈ শিশুৱে সচৰাচৰ অনুকৰণ কৰি ভাষা শিকে অনুকৰণ কৰি পেলাই কাপোৰ কানি পিন্ধিবলৈ শিকে অনুকৰণ কৰি খোজকাটলৰ বিভিন্ন ধৰণকৰণ লাভ কৰে অনুকৰণ কৰি বিভিন্ন আচাৰ আচৰণ অভ্যাস আদি গঠন কৰে আৰু এই যি আমাৰ অনুকৰণ প্ৰক্ৰিয়া এইবোৰ আকৌ কেতিয়াবা আমাৰ খুব স্বতঃস্ফূৰ্তভাৱে হয় বা খুব আমি আনকনচিয়াছলি আমি কৰি পেলাওঁ অনুকৰণ কেতিয়াবা আকৌ আমি ইচ্ছাকৃতভাৱে কিছুমান অনুকৰণ কৰোঁ গতিকে এই অনুকৰণ প্ৰক্ৰিয়াটো মানুহে সচেতনভাৱেও কৰে কেতিয়াবা অসচেতনভাৱেও কৰে কিন্তু আমি এই অনুকৰণৰ যোগেদি কিন্তু বহু কথা শিকোঁ বহু অভ্যাস আমি অনুকৰণৰ যোগেদি শিকোঁ বহু আমাৰ জীৱনশৈলী অনুকৰণৰ মাধ্যমেদি আমি লাভ কৰোঁ গতিকে এটা শিশুৰ ক্ষেত্ৰত অনুকৰণৰ খুব সাংঘাতিক প্ৰভাৱ তেওঁ জীৱনত পৰে গতিকে তেওঁ কি পৰিৱেশত ডাঙৰ হৈছে কেনেকুৱা ধৰণৰ উদ্দীপকে তেওঁ চাৰিওফালে ক্ৰিয়া কৰে আৰু সেইবোৰৰ ভিত্তিতে তেওঁ বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ যায় সেইকাৰণে শিকাৰ পদ্ধতি হিচাপে অনুকৰণ অত্যন্ত গুৰুত্বপূৰ্ণ আৰু ইয়াক আমি শিক্ষণীয় দিশত ব্যৱহাৰ কৰিবলৈ যাওঁতে শিক্ষকৰ ভূমিকা নিশ্চয় অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ বিশেষকৈ তলৰ শ্ৰেণীৰ শিক্ষাৰ্থীয়ে প্ৰায়ে অনুকৰণৰ পদ্ধতিৰ মাধ্যমেদিয়েই শিকে যেনেকৈ সংখ্যা জ্ঞান বা আমি বৰ্ণজ্ঞান এইবোৰ অনুকৰণৰ মাধ্যমেদি তেওঁলোকে উচ্চাৰণ কৰিবলৈ শিকে তাৰোপৰিও কেনেকৈ শ্ৰেণীকক্ষত আচাৰ আচৰণ কৰিব লাগে বা কেনেকৈ চলা ফুৰা কৰিব লাগে ইত্যাদি কথাবোৰো তেওঁলোকে জ্যেষ্ঠ ছাত্ৰ বা শিক্ষকক অনুকৰণ কৰি শিকে সেইকাৰণে এই ক্ষেত্ৰত শিক্ষক এজন সদায় সজাগ সচেতন হৈ থকা দৰকাৰ কাৰণ তেওঁ শিক্ষাৰ্থীসকলৰ কাৰণে ৰোল মডেল হিচাপে বা এজন তেওঁক অনুকৰণ কৰিবলগীয়া ব্যক্তি হিচাপে শ্ৰেণীকক্ষত বা বিদ্যালয়ত থাকে সেইকাৰণে শিক্ষকৰ সঠিক আচাৰ আচৰণ বা সঠিক উচ্চাৰণ আদি কথাবোৰ বা সঠিকভাৱে ব্লেকবোৰ্ডত লিখা কথাবোৰ শুদ্ধকৈ নিখুঁতভাৱে লিখাটো ইত্যাদি কথাবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ শিক্ষকে লিখা কথাবোৰকেই তেওঁলোকে হুবহু অনুকৰণ কৰিবলৈ চেষ্টা কৰে গতিকে এই অনুকৰণ পদ্ধতিটোক আমি যোগেদি আমি শিক্ষাৰ্থীক তেনেকুৱা ধৰণৰ শিক্ষণীয় পৰিৱেশ অনুকৰণীয় শিক্ষণীয় পৰিৱেশ তৈয়াৰ কৰি আমি তেওঁলোকৰ মাজত বহুতো ভাল ভাল গুণ বিকাশ কৰিবলৈ সুবিধা হয় এতিয়া আমি আহোঁ শিকণৰ তৃতীয়টো পদ্ধতি যিটোক আমি কৈছোঁ পৰ্যবেক্ষণৰ জৰিয়তে শিকা এতিয়া পৰ্যবেক্ষণ বুলি কওঁতে স্বাভাৱিকতে আমি কিবা এটা বস্তু আনে কৰা বস্তু পৰ্যবেক্ষণ কৰি বা আমাৰ সন্মুখত ঘটা এটা ঘটনা পৰ্যবেক্ষণ কৰি আমি শিকোঁ এতিয়া এই পৰ্যবেক্ষণ যে কৰোঁ বুলি কওঁতে তাক আমি যদি অপাৰেশ্যনেলি ভাবোঁ আমিনো পৰ্যবেক্ষণ কেনেকৈ কৰোঁ আমি পৰ্যবেক্ষণ কৰোঁ আমি চকুৰে কৰোঁ যদিও কিন্তু আমাৰ চকুৰ এটা মাধ্যমহে যাৰ জৰিয়তে আমি বস্তুটো পৰ্যবেক্ষণ কৰোঁ কিন্তু সেই পৰ্যবেক্ষণটো আমাৰ মগজুৰ যিবোৰ মানসিক শক্তি চিন্তা শক্তি যুক্তি শক্তি বুদ্ধি বিচাৰ শক্তি এইবোৰ আমি প্ৰয়োগ কৰি পেলাই কি কৰোঁ আমি বস্তু এটা পৰ্যবেক্ষণ কৰোঁ আৰু কৰি পেলাই তাৰ পৰা আমি শিকিবলৈ চেষ্টা কৰোঁ সেইকাৰণে এই যিটো পদ্ধতি পৰ্যবেক্ষণৰ দ্বাৰা শিকাৰ যিটো পদ্ধতি এইটো গেষ্টাল্ট লাৰ্ণিং যিটো য'ত আমি সামগ্ৰিকভাৱে এটা বিষয়বস্তু আয়ত্ত কৰি শিকাৰ ওপৰত গুৰুত্ব দিছে সেই নীতিৰ ওপৰত আধাৰিত
সেইকাৰণে ইয়াক আমি অন্তৰদৰ্শনৰ শিক্ষণ বা শিকণ বুলিও ক'ব পাৰোঁ ইয়াক অন্তৰদৰ্শন বুলি এইকাৰণেই কোৱা হৈছে যে আমি পঞ্চ ইন্দ্ৰিয় চকুৰ যোগেদি আমি দেখোঁ কিন্তু আমি শিকোঁ আমাৰ অন্তৰদৰ্শনৰ যোগেদি ইয়াত অন্তৰদৰ্শন বুলি কওঁতে যিখিনি মানসিক শক্তিৰ কথা মই ক'লোঁ এই শক্তিখিনিৰ অনুশীলন বা এক্সাৰচাইজৰ কথা কোৱা হৈছে গতিকে স্বাভাৱিকতে এজন ব্যক্তিয়ে যেতিয়া এটা নতুন পৰিৱেশত বা এটা নতুন পৰিস্থিতিত বা এটা সমস্যাৰ সন্মুখীন হয় তেতিয়া তেওঁ গোটেই সমস্যাটো সামগ্ৰিকভাৱে তেওঁ মানসিক শক্তিবোৰ বুদ্ধি বিচাৰ শক্তি যুক্তি শক্তি চিন্তা শক্তি সৃষ্টি শক্তি এইবোৰক তেওঁ ব্যৱহাৰ কৰি পেলাই তেওঁ কি কৰিব বিচাৰে সমস্যাটোৰ সামগ্ৰিকতাটো উপলব্ধি কৰি তাৰপিছত তাক তাৰ সমাধানৰ সূত্ৰটো উলিয়াবলৈ চেষ্টা কৰে আৰু এটা সময়ত তেওঁ ইউৰেকাৰ ৰূপত সেইটো লাভ কৰে সেইকাৰণে এই যিটো নীতি য'ত প্ৰথমে আমি সামগ্ৰিকভাৱে বিষয়টো বুজিম তাৰপিছত তাক আমি খণ্ড খণ্ডকৈ বুজিবলৈ যিটো চেষ্টা কৰাৰ পদ্ধতি এইটোকে আমি শিক্ষাৰ ক্ষেত্ৰত খুব সুন্দৰভাৱে প্ৰয়োগ কৰিব পাৰোঁ এতিয়া এই ক্ষেত্ৰত আমাৰ আমি পৰৱৰ্তী সময়ত লাহে লাহে শিকিম যে শিকণৰ বিভিন্ন নীতি আছে যেনে আমি প্ৰথমে সৰল কথাৰ পৰা জটিল কথালৈ শিকিব লাগে তাৰপিছত আমি প্ৰথমে ওচৰত যিবোৰ বস্তু আছে সেইবোৰ শিকিহে আমি দূৰৰ কথা শিকিব লাগে প্ৰথমে আমি কঠিন মানে সহজ কথাবোৰ শিকি তাৰপিছত আমি কঠিন কথাবোৰ শিকিব লাগে ঠিক তেনেকুৱা এটা শিক্ষণৰ নীতি হৈছে বা শিকণৰ নীতি হৈছে আমি প্ৰথমে সামগ্ৰিকভাৱে এটা বিষয় বুজি লৈ তাৰপিছত তাৰ সেই মানে বিষয়টো গঠন কৰা তাৰ যিবোৰ পাৰ্ট বা অংশ সেই অংশবোৰক বুজিব লাগে গতিকে এই এটা যিটো নীতি আছে এই নীতিৰ যোগেদি আমি কি কৰিব পাৰোঁ যিবোৰ কঠিন বিষয় আমি বিদ্যালয়ত শিক্ষাৰ্থীয়ে লাভ কৰে সেইবোৰৰ এটা সামগ্ৰিক জ্ঞান দি তাৰপিছত সেইবোৰ আমি সৰু সৰু অংশত ভাগ কৰি শিকাবলৈ চেষ্টা কৰিব লাগে কাৰণ আমি প্ৰথমে যেতিয়া গোটেই বিষয়টো সামগ্ৰিকভাৱে বুজিম বুজাৰ পিছত তাৰ অংশবোৰ বুজি পাবলৈ আমাৰ কাৰণে সুবিধা হয় সেইকাৰণে শিক্ষকে সদায় শ্ৰেণীকক্ষত যিবোৰ কঠিন বিষয় সেইবোৰ পঢ়াবলৈ যাওঁতে প্ৰথমে আমাৰ যিটো হোল টু পাৰ্ট অৰ্থাৎ সামগ্ৰিকতাৰ পৰা অংশলৈ এই যিটো শিক্ষণৰ নীতি সেই নীতিটো অনুসৰি যদি আমি পঢ়াবলৈ যাওঁ তেনেহ'লে নিশ্চয় আমাৰ যথেষ্টখিনি ল'ৰা ছোৱালী উপকৃত হ'ব গতিকে আমাৰ এই ভিডিঅ' পাত্ৰৰ পৰা আমি বুজি পালোঁ যে শিকণৰ বাবে আমি বিভিন্ন পদ্ধতি অৱলম্বন কৰোঁ আৰু আজি আমি আলোচনা কৰিলোঁ যে শিকণৰ কাৰণে আমি কামৰ মাজেদি শিকিবলৈ দিব পাৰোঁ আমি পৰ্যবেক্ষণৰ যোগেদি শিকিবলৈ দিব পাৰোঁ আৰু আমি শিক্ষাৰ্থীসকলক এনেধৰণৰ বিভিন্ন পদ্ধতিৰ যোগেদি শিকাৰ ক্ষেত্ৰত এটা শৈক্ষিক পৰিৱেশ বা এটা শিক্ষণীয় পৰিৱেশ ৰচনা কৰি তেওঁলোকৰ যিটো শিকণৰ যাত্ৰা তাক আমি সুচল কৰি তুলিব পাৰোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ' পাত্ৰৰ পৰা উপকৃত হ'ব আৰু এই সম্পৰ্কে নিশ্চয় আপোনালোকে আৰু পঢ়া শুনা কৰি আগবাঢ়িব ধন্যবাদ।